কলগছৰ এখন ফুল পানীৰ মাজে মাজে ভুলখন আগুৱাই গৈছে। ভুলখন ঠেলি লৈ গৈছে কেইজনমান ব্যক্তিয়ে, প্ৰায় ছয় সাতজন ব্যক্তিয়ে ভুলখন আগুৱাই লৈ গৈছে। এবাৰ ভালকৈ ভুলখনলৈ মন কৰক। কলগছৰ ভুলখনত আছে এটা মৃতদেহ। মৃতদেহটো সন্মুখত এইদৰে ধূপ জ্বলোৱা হৈছে। ধূপ জ্বলাই কলগছৰ ভুলখনৰ মৃতদেহটো লৈ পানীৰ মাজে মাজে আগুৱাই গৈছে কেইজনমান মানুহ। হাজোৰ দৃশ্য এয়া, বানপানীৰ ভয়াৱহ পৰিস্থিতিৰ এটা উদাহৰণ এয়া। প্ৰচণ্ড বানপানীৰ মাজত এজন ব্যক্তিৰ মৃত্যু হ'লে পৰৱৰ্তী সময়ত সেই মানুহজনক সৎকাৰ কৰাৰ সময়ত পৰিয়াল কেনেকৈ সমস্যাত পৰে তাৰেই কাহিনী এয়া। এবাৰ এই পৰিয়ালটোলৈ মন কৰক। এই পৰিয়ালটোৰ মাজৰে বয়োজ্যেষ্ঠ নাগৰিকজনৰ মৃত্যু ঘটিছিল, কিন্তু শেষকৃত্য অনুষ্ঠানৰ বাবে মৃতদেহ দিবলৈ এতিয়া কোনো ধৰণৰ বাহনৰ ব্যৱস্থা নাছিল অঞ্চলটো। পানীত পৰি বয়োবৃদ্ধ নাগৰিক খগেন দাসৰ মৃত্যু ঘটিছে। এতিয়া প্লাবিত ঘৰটোৰ পৰা মৃতদেহ সৎকাৰ কৰিবলৈ নিবলৈ কোনো উপায় নাই। ৰাজচক্ৰ বিষয়াক কেইবাবাৰো ফোন কৰা হৈছিল, এখন নাও লাগে মৃতদেহটো কঢ়িয়াই নিবলৈ। লৈ লৈ পৰিয়াল ভাগৰি পৰিল, প্ৰশাসনে নাও যোগান দিব নোৱাৰিলে। এতিয়া মানে কোনো কোনো মানে আমি এছ ডি চি ছাৰৰ লগত কথা পাতিছোঁ বা আমাৰ সুমন হলিপ্ৰিয়া বাইদেউ আমাৰ হাজো সমষ্টিৰ তেখেতৰ লগত আলোচনা হৈছে, কোনো মানে এতিয়ালৈ সুবিধা বা মানে আমাৰ দেউতা এতিয়া মৃতদেহটো আমি এনেকুৱা কোনো পানী মানে এনেকুৱা ভৰি জেগা নাই বা অন্তিম সেই কৰিব বিভাগীয় কৰ্তৃপক্ষক জনাইছে আমাৰ এটা হাজোত বা আমি চব সকলোকে জনোৱা গৈছে যে এতিয়া অকলে মানে কোনো নাই। আমি ৰাতিপুৱা 10-11 বজাৰ পৰা কল কৰি আহিছোঁ, এতিয়া বৰ্তমান এতিয়া 4:30 গ'ল, এতিয়া মোটামুটি ৰাতি হ'ব। কেনেকৈ মৰিলে? সমগ্ৰ পৰিয়ালটোৰ সমস্যা এটা মৃতদেহক লৈ, পিতৃৰ মৃতদেহ কেনেকৈ পানীৰ মাজেৰে লৈ যাব পৰা যাব মাটিলৈ। শ্মশানত শেষকৃত্য অনুষ্ঠান কৰা হয়, কিন্তু ভূমিখণ্ডলৈ পানীৰ মাজেৰে এই মৃতদেহটো নিবলৈ এওঁলোকে কলগছৰ ভূৰ ব্যৱহাৰ কৰিবলৈ বাধ্য হ'ল। পুৱাৰ ভাগত প্ৰশাসনে জনালে মৃতদেহ নিবলৈ এখন নাও প্ৰেৰণ কৰা হয়, কিন্তু নাও আহি নাপালে। মানে পিছলি ফেলে ইয়াতে মানে পৰিছে পানী, পানীটো বহুত পানী আছে, সেইটো কাৰণে পানী পৰি পানী পৰিছে। আচলতে আপোনালোকৰ এই জাপি অঞ্চলত ৰাতিপুৱাই মানে নাৱৰ ব্যৱস্থা কৰাৰ কথা আছিলে? ৰাতিপুৱাই আছিল, একদম 10:10 বজাৰ পৰাই আছিল। 10:10 বজাৰ পৰাই থাকিম বুলি কয়, এতিয়া ওলান অহা নাই, এতিয়াতো বহুত দেৰি হ'ল, এতিয়া গধূলি হ'ব, আহি 5:00 বাজি গ'ল। বন কৰিছোঁ যে আমাৰ সোনকালে আমাক কি চৰকাৰে বা প্ৰশাসনে কিবা ব্যৱস্থা কৰি দিয়ে। অৱশেষত প্ৰশাসনৰ সহায় প্ৰতি অপেক্ষা নকৰিলে গাঁওবাসী, গাঁওখনৰ কেইবাজনো মানুহ ওলাই আহিল খগেন দাসৰ ঘৰলৈ। পানীৰ মাজত এইদৰে আটাইবোৰ একত্ৰিত হ'ল, সকলোৱে সিদ্ধান্ত গ্ৰহণ কৰিলে প্ৰশাসনৰ নাওলৈ অপেক্ষা কৰাৰ পৰিৱৰ্তে কলগছৰ ভূৰত মৃতদেহটো লৈ যোৱা। ইয়াৰ পিছত গাঁওবাসীয়ে প্ৰস্তুত কৰি উলিয়ালে কলগছৰ এক বিশেষ ফুল। মৃতদেহ কলগছৰ ভূৰৰ শুৱাই দিয়া হ'ল, ধূপ জ্বলাই পানীৰ মাজে মাজে লৈ যোৱা হ'ল মৃতদেহ। ইয়াতকৈ শোকাবহৰ দুৰ্ভাগ্যজনক ঘটনা কি হ'ব পাৰে? হাজোত আন এক মৃত্যুৰ ঘটনা, প্ৰাতকীয়া সম্পন্ন কৰিবলৈ ওলাই যোৱা এজন বৃদ্ধৰ পানীত পৰি মৃত্যু। এই মানুহজনৰ নাম হৰেণ মালাকাৰ। হৰেণ মালাকাৰৰ মৃতদেহ সাৱতি পৰিয়ালৰ সদস্যসকলে কান্দিছে। অতি শোকাবহভাৱে মৃত্যুক আঁকোৱালি ল'লে এই হৰেণ মালাকাৰ নামৰ ব্যক্তিজনে। আমাৰ গাঁৱৰে সাতগলা নিবাসী শ্ৰী ৰমেশ মালাকৰ, তেওঁ সদায় পুখুৰীলৈ যায়, আজিও গৈছিল মাছ চাবলৈ। অকস্মাত তেওঁ পৰি আছে, মানুহ ঘৰৰ মানুহেও গম পোৱা নাই, পিছত আহি গম পালে যে তেখেত পৰি কিনে তাতে মৃত্যুবৰণ কৰি আছে। তেখেতক আমি গাঁৱৰ মানুহ গৈ কিনে উঠাই আনিলোঁ, উঠাই আনিও বচাব নোৱাৰিলোঁ, তেওঁ মৃত্যু বুলি ঘোষণা কৰিলে।
রাজ্যের ভিন্ন প্রান্তত এটা বানর ভয়াবহ রূপ। এই বানে বিভিন্ন জনের প্রাণ কাহিল হয়ে গেছে, শেষ করে পেলাইছে বহুতর জীবন আর ভবিষ্যৎ। ব্যুরো রিপোর্ট, DY365।